স্বাগতম জনাইছো আপোনাক আজি এটো নতুন ভিডিও লয় আৰু মই আজি এটো ভিডিও দেখুৱাম আপুনি কেনেকৈ ই ডিস্ট্ৰিক্টত সিকিউৰ কানেকশন ফেল প্ৰবলেমটো সলভ কৰিব পাৰিব ভিডিওটো সম্পূৰ্ণ চাই থাকিব হেকৰলৈকে অকনো স্কিপ নকৰাকে তেনেহলে বলক কম্পিউটাৰ স্ক্ৰিনলৈ আপোনালোকে যেতিয়া ই গভৰ্নমেণ্ট সাৰ্ভিসত ক্লিক কৰে তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা এটা পেজ শো হয় সিকিউৰ কানেকশন ফেল আৰু তলত চাওক দিস ৱেবসাইট might not support the TLS এতিয়া আপোনালোকে এই ৰাইট সাইড কৰ্নাৰত চাওক 3 লাইন আছে 3 লাইনত ক্লিক কৰি দিব আৰু তলত চাব সেটিংস আছে তাতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিব পাৰিব প্ৰাইভেচি এণ্ড সিকিউৰিটি তাৰপিছত চাব ইয়াতে কাস্টমত আপোনালোকৰ বাই ডিফল্ট ইয়াতে এইখিনি টিক হৈ থাকিব পাৰে এইখিনি আপুনি আনটিক কৰি দিব এনেকৈ আনটিক কৰি দিব আনটিক কৰাৰ পিছত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত চাব কুকিজ এণ্ড সাইড ডাটা ইয়াতে আপোনালোকে কি কৰিব ক্লিয়াৰ ডাটা এইখিনি ক্লিয়াৰ কৰি দিব তাৰ পিছত আপোনালোকে সেটিংসৰ পেজটো কাটি দিব এতিয়া আপোনালোকে কি কৰিব নতুন এটা পেজ লৈ ল'ব সাৰ্চ বাৰত টাইপ কৰিব about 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 colon দিব sorry মোৰ টাইপটো about colon config config এইখিনি লিখি দিয়াৰ পিছত আপোনালোকে ইয়াতে এন্টাৰ কৰি দিব তাৰ পিছত দেখিব proceed with caution ইয়াতে accept the risks and continue ক্লিক কৰি দিব তাৰ পিছত ইয়াতে দেখিব ইয়াতে show all ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে সাৰ্চ বাৰত টাইপ কৰিব TLS তাৰ পিছত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে দেখিব security TLS version MIN mean ইয়াতে আপোনালোকে এই পেন্সিলটো ক্লিক কৰি পেলাই ইয়াতে 3 আছে আপোনালোকে ইয়াতে 1 দি দিব তাৰ পিছত ইয়াতে ক্লিক কৰিব সেভ হৈ যাব তাৰ পিছত দেখিব ইয়াতে security TLS version max ইয়াতে কি কৰিব আপোনালোকে ইয়াতো তেনেকে 4 আছে বাই ডিফল্ট আপোনালোকে ইয়াতে 3 কৰি দিব 3 কৰি দিয়াৰ পিছত ইয়াতে সেভ কৰি দিব তাৰ পিছত এইটো পেজটো আপোনালোকে ইয়াতে এনেকে কাটি দিব কাটি দিয়াৰ পিছত আকৌ আপোনালোকে ই গভৰ্নমেণ্ট সাৰ্ভিসত ক্লিক কৰিব তাৰ পিছত এইটো আপোনালোকৰ ওচৰত পেজটো খোল খাই গ'ল that means আপোনালোকৰ প্ৰবলেমটো সলভ হৈ গ'ল এতিয়া আপুনি ইয়াতে ইমেইল এড্ৰেছ ইউজাৰ নেম বা স্ক্ৰিন নেম এন্টাৰ কৰি লগইন কৰিব পাৰিব তাৰ পিছত সাৰ্ভিসবোৰ এপ্লাই কৰিব পাৰিব